নিশা বোৱাৰীৰ লগত চাঞ্চল্যকৰ ঘটনা, দুই সন্তানৰ মাতৃক অপহৰণৰ চেষ্টা। নিশা কলগাছিয়াৰ ৰুভি গাঁৱত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হয়। এগৰাকী বোৱাৰীক অপহৰণ কৰিবলৈ এখন চাৰিচকীয়া বাহনত আহিছিল দুৰ্বৃত্তৰ এটা দল। স্বামী ঘৰত নথকাৰ সুযোগ লৈ দুৰ্বৃত্তৰ দলটোৱে দুই সন্তানৰ মাতৃক জোৰজবস্তি কৰি বাহনখনত উঠাবলৈ লওঁতে এক হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হয়। বোৱাৰীগৰাকীৰ চিঞৰ শুনি ওচৰ চুবুৰীয়াই দৌৰি আহি দুৰ্বৃত্ত তিনিজনক কৰায়ত্ত কৰিবলৈ সক্ষম হয়। স্থানীয় লোকসকলে শ্বাহজান আলী, মাজুলীৰ কামিধৰ শইকীয়া আৰু গুৱাহাটী ভঙাগড়ৰ যোগেশ্বৰ তালুকদাৰক কৰায়ত্ত কৰি আৰক্ষীক গতাই দিয়ে। তিনিজনীয়া দুৰ্বৃত্তৰ দলটোৱে বোৱাৰীগৰাকীক টনা আজোৰা কৰি বাহনখনত উঠোৱাৰ সময়তে চোকা অস্ত্ৰেও আক্ৰমণ কৰে। তাৰ পিছতেই সংকটজনক অৱস্থাত বোৱাৰীগৰাকীক বৰপেটা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। আমি এটা ফোন পালোঁ যে মোৰ বন্ধুজনৰ নাম হৈছে আব্দুল করিম, এই করিমৰ ঘৈণীয়েকক কোনোবাই মানে কিডনেপ কৰিছে। তেতিয়া মই ফোন কৰিলোঁ, জাগাত ফোন কৰিলোঁ। ফোন কৰি যিখিনি জানিব পাৰিছোঁ, মানে আপোনাৰ এটা মাৰুতি কাৰ লগত কেইবাজনো মানুহ আছিল। মাৰুতি কাৰখন এই করিমৰ ঘৰৰ সন্মুখত বহুত সময় ধৰি ৰখি আছিল। তাৰে লোকেল ল'ৰা এজনে সিহঁতক সুধিছে যে ইয়াত কিয় ৰখি আছে। তাৰপিছত মানে সিহঁতে কৈছে নাই, গাড়ী এনেই বেয়া হৈছে। সেই তাৰমানে মই তাৰ ছাছপেক্ট হৈছে ল'ৰাজনে কোৱা মতে, তাকেই ফোন কৰিছিলোঁ মই। ল'ৰাজনে কোৱা মতে ছাছপেক্ট হৈছে। হোৱাৰ পিছত সি তাৰমানে তাতেই ৰখি আছিল, হঠাৎ মানে চিঞৰৰ শব্দ পাইছে। চিঞৰৰ শব্দ পাই কি হ'ল কি হ'ল আগুৱাই গৈছে। পিছত যাই কেনে চাই মানে লেফ্ট হেণ্ডত আঘাত কৰিছে। তাৰপিছত মানে হাল্লা চিল্লা হৈছে, মানুহ আহিছে। তাৰপিছত মানুহকেইজন যিকেইজনে মানে গৈছিল তাত, মানুহজনক কিডনেপ কৰাৰ কাৰণে মহিলাজনীক, তাক এই মানুহকেইজনে আটক কৰিছে বাকী ৰাইজে। তাত আটক শুনামতে অন দ্য স্পট তিনিজন আটক হৈছে। কলগাছিয়াৰ পৰা জাবেদ আলীৰ ৰিপৰ্ট, টাইম 8।